নমস্কাৰ বন্ধুসকল মই ভিডিওছ আপোনালোক সকলোকে মোৰ ৰাইনৈতি ভিডিওলৈ পুনৰবাৰ স্বাগতম জনাইছো আৰু আজি ওলাইছো মানে অলপ ফুৰিবলৈ যাবলৈ ক'ত যাম কি কথা আপোনালোকে টাইটেল থাম্বনেইলত কি গম পালে আৰু ওলাই আহিছো এতিয়া সময় প্ৰায় 9টা বাজিব হৈছে 8:55 হৈছে আৰু অকলে অকলে আজি ওলাইছো তো যাম ধুনীয়াকৈ ফুৰি আহিম এপাক বছৰৰ শেষ বুলি আৰু আজি যিহেতু 30 তাৰিখ তো ওলাইছো বছৰৰ শেষ বুলি অলপ ফুৰি আহিম তো ভিডিঅ'টো শেষলৈকে চাই থাকক কি কি হয় দেৰি নকৰিব আজি ভিডিঅ'টো ধেমাজি ফালে যাম বুলি তো সেইটো কাৰণে অলপ খাই লওঁ কিবা পাই গলোহি বগীবিল বগীবিল পাৰ হৈ আহিলো আৰু মানে বগীবিলত মই এটা কাহিনী হৈ গ'ল কি কাহিনী হ'ল মই আপোনালোকৰ আগত কৈ আছো বগীবিলৰ ওপৰত মানে কি কাহিনী হৈ গ'ল গম পায়নে মানে ছিট বেল্টডাল যে মই মৰা নাছিলোঁ তো ছিট বেল্টডাল মৰা নাছিলোঁ মানে মই পেচাব কৰিবলৈ নামিছিলোঁ তেতিয়া লগাবলৈ মানে পাহৰি গ'লোঁ তো সেইটো কাৰণে মানে কি ক'ব আৰু গম পায় আৰু মামাৰ গাড়ী য'তে ত'তে বহি থাকে তো দিলোঁ আৰু মামাক মানে চৌকা ঘৰতে পইচা 1000 টকা তো উপায় নাই চালান আহিব দিয়া নাই তেওঁলোকে কেতিয়াহে নাজানো সেইখন চালান আহিলেও উপায় নাই আহক দিয়ক তো এতিয়া গৈ থাকোঁ দিয়ক তো গাইছ মই মানে আজি অকলে অকলে ক'ত যাম কি কথা নাজানো আহি আহি পাই গ'লোঁ মানে ধেমাজি দিম সেয়া চাওক ধেমাজি ডিমো আহি পাই গ'লোঁ ধেমাজি ডিমো পিকনিক প্লেচটোলৈ যাম মানে এতিয়া কি কি মানে হৈ আছে আপোনালোককো দেখামগৈ তো ডিমো পিকনিক প্লেচ আহি পাই গ'লোঁ আজি কি খাম মই একো নাজানো মানে অকলে অকলে মন গ'ল ওলাই গুচি আহিলোঁ তো এইফালে পিকনিক প্লেচলৈ যোৱা মানে ৰাস্তাটো বহুত বেয়া হয় ডাম্পাৰ চাম্পাৰ আহি থাকে মানে এইবিলাক ডিচিনা আহি আছে তো হিলৰ মানে ডাম্পাৰ চাম্পাৰ আহি থাকে বালি চালি আপোনালোকে নাভাবিব এইখিনি যে কিবা হয় বুলি এইখিনি পেট্ৰল হয় দেই এয়া চব ডাঙৰ ডাঙৰ ডাম্পাৰ দেই এনেকুৱা এখনে কিনো নেকি কি কয় ৰাইজ কিনো নেকি পূজাতে কিনিম পাহাৰ দেখিছোঁ ডাঙৰ ডাঙৰ পাহাৰ দি মানে কৈ ল'লোঁ গাড়ীখনৰ 50 টকা এখন গাড়ীত আৰু এইপিনে এতিয়া সোমাই যাম ৰেল লাইন পাছ হৈ পিনে ইয়াতে টিকেট মানে বনাব লাগে তো যাওঁ ফুৰি আহোঁ অলপ ধেমাজি ডিম আপোনালোকে আগত দেখিছে মোৰ ভিডিঅ'ত ধেমাজি ডিমৰ ভিডিঅ' আহিছিলোঁ যে কপিল আৰু মই তো এতিয়া আকৌ আহিছোঁ পিকনিকৰ বতৰ সেইকাৰণে ওলাই আহিছোঁ ইয়ালৈ আহিলে মানে আপোনালোকে 100 টকা লৈ আহিব দেই মানে সৰু গাড়ী লৈ আহিলে মানে 100 টকা লৈ আহিব ইয়ালৈ আহিলে মানে মানে 50 টকা 50 টকা দুবাৰ দিব লাগে 100 টকা দে ইয়াতে থৈ দিং হৈছে ধেমাজি ডিমৰ পিকনিক প্লেচ তো ডাইৰেক্ট মানে অৰুণাচলত সোমাই গ'লোঁ এতিয়া এয়া এয়া নমা ও বাছখনৰ বাম্পাৰটো লাগিছিলে অলপতে তো এতিয়া আমি যাম হা ৰাইজ গাইজ এইপিনে আহি পাই গ'লোঁহি মই ধেমাজি ডিমো ইয়াত দেখিছেনে ধুনীয়াকৈ পিকনিক খাই আছে এইপিনে এইপিনে পুৰা পিকনিক চলি আছে এইপিনেও পিকনিক চলি আছে আৰু মানে আজি মই এটা কথা ভাবিছোঁ কি গম পায়নে এতিয়া ঘূৰিম মানে গোটেই পিকনিক প্লেচটো অকলে অকলে তো য'তে মানে যাৰ আচলতে ভাত হ'ল তাৰপৰা মই আজি খুজি খাম বুলি আহিছোঁ কেনেকুৱা হ'ব যাওঁচোন তাই কওঁ মানে ধুনীয়াকৈ পানী চানী অকণমান খেলা মেলা কৰি আছোঁ আৰু অকলে অকলে যেতিয়া গাৰ্লফ্ৰেণ্ড চাৰ্লফ্ৰেণ্ড নাই আমাৰ এতিয়া কি ক'ম কওকচোন তো গাইজ ধেমাজি ডিমৰ পৰা আহি আছোঁ মৰাণত কিছুমান কাম আছিলে কৰিলোঁ আৰু আহি আছোঁ এতিয়া আৰু ৰাতিপুৱা মানে যিটো কাণ্ডৰ মূলত হৈ গ'ল তো সেই কাণ্ডটো মানে চালানখন নাহিব বুলি ভাবিছিলোঁ কিন্তু আহিলে ইয়াত চাওক চালান আহি গ'ল মোৰ নামত A01DT গাড়ী নামত আহিছে ডিব্ৰুগড় থেংকছ ডিব্ৰুগড় ট্ৰেফিক পুলিচ থেংক ইউ ডিব্ৰুগড় ট্ৰেফিক পুলিচ ইমানখিনি ধুনীয়া এটা বাঁহ দিয়াৰ কাৰণে বছৰৰ শেষত তো উপায় নাই আৰু এতিয়া যাম ৰুমলৈ জিন্তুদা ৰুমলৈ জিন্তুদা আকৌ লৈ আহোঁগৈ তো আনি মেলি আৰু লাষ্টলৈ কিবা এটা কৰিম চাই থাকক এইফালে এতিয়া জিন্তুকাক লৈ আহিলোঁগৈ জিন্তুকা আজি দিনটো কি কি কৰিলে মইতো গ'লোগৈ ফুৰিবলৈ অকলে অকলে আজি অকলে অকলে গ'লো দেখিলে নাই আপুনি তো এতিয়া আপুনি ধান যাবি ধান ল'ৰাটো আজি দিনত কাম কৰিলে আৰু এতিয়া ক'লে আহিছোঁ কৈ দিয়ক কি বা এতিয়া তাকে আহিছোঁ মাৰ্কেটলৈ কি বা আমি চাওঁ আজিৰ পৰা এনেও ভিডিঅ' নিদিওঁ বুলি ক'লোৱে নিদিওঁ নি আজিৰ পৰা ভিডিঅ' নিদিওঁ আৰু তই শেষৰ দিনটো ভালকৈ খাই লওঁ চাই লওঁ কি বাৰু অঁ তো আজি লাষ্ট ভিডিঅ'টোত ভালকৈ খোৱা বোৱা কৰি কিনে বিদায় দিওঁ আৰু তো আজি বাৰু অন্য ভিডিঅ' নিদিওঁৱেই বলক আমি গাহৰি মাংস দিবলৈ আহিছোঁ নেকি যোনটো গাই বছৰৰ শেষৰ দিনটো গাহৰি মাংস খাই এতিয়া বিদায় দিম আজি খাম আমি গাহৰি এতিয়া গাহৰি নিবলৈ আহিছোঁ ধুনীয়াকৈ খুৱাই দিয়ক এইডোখৰ লৈছে
লালা সামরা তাবা এই দখল হইছে একো নাই লয় এখনি লৰছো এখনি দে এখনি একো নাই ল তো বেছি মান না না আমি তিনটা খাবলে হৈ যাব নাকি দুই কেজি হৈ যাব দুই কেজি নহয় আৰু আধা কেজি এ আলু ভাল ভালকে বাছ দে হো হো আলু একো নাই নতুন আলু একো নহয় হো হলে একো নহয় লাস্ট ভিডিওটো গাহৈ খাই এন্ডিং গৈ নানি আজি বাৰ ইনো ভিডিও নিদুই নিদি আ যাবা ভালে কৈছ দে ইমানখিনি আলুৰ মাজত ভাল আলু এটা বিচাৰি নাপাবনে ছোৱালী হলে পটককে দেখিবি ভাল ছোৱালী হ'ব পটককে দেখিবি হা গ'ল এপিনে আমাৰ এতিয়া কি লৈছে বিলাহী নিজে দোকানী বনি গৈছে দোকানী মানুহ যে চব দোকানতে মিলি যায় মানে হে নেকি দে দোকানী মানুহ যে চব দোকানতে মিলি যায় হেনে নিউ ইয়াৰ পিকনিক কেনেকুৱা নিউ ইয়াৰ পিকনিক কেনেকুৱা নিউ ইয়াৰ পিকনিক হ'ব হে দে হ'ব হে ন আলু ল আলু ল তো গাইজ মাংস চাংস মানে চব্জি তব্জি বজাৰ কৰি মেলি আহি মেলি আকৌ এতিয়া চাহ খাবলৈ আহিছোঁ কি হ'ল তোৰ আজি পেটৰ দুখ পালোঁ এইডোখৰ অঁ কি দুখ পালে সিহে জানে আৰু আমাৰ বিয়াকত ভাত খাবলৈ যোৱাটো তো এইপিনে চাহ খাবলৈ আহিছোঁ আমি এতিয়া ঠিক আছে মাল খাইছে নি চাহ খাওঁ দেই তো গাইজ বছৰৰ শেষৰ দিনটো আজি 30 তাৰিখ অহা কাইলৈ এদিনেই আছে আৰু তাৰপিছত শেষে হৈ থাকিব নতুন বছৰ আহিব আৰু আজি বিশেষকৈ আমাৰ লগত কোন আছে গম পাইনে এই আমাৰ ডিচি ছাৰ আছে হাই ডিচি ছাৰ হাই ডিচি ছাৰ আচলতে ডিচি ছাৰক লগ পালোঁ ভাল লাগিলে আচলতে এই অৰিজিনেলি ডিচি নহয় ইয়াৰ নামটো দীপচন্দ সেইকাৰণে ডিচি ছাৰ বুলি মাতো মানে আমি দে হয় নে নহয় ৰাজ তো গাইজ এতিয়া আহিছোঁ পাকঘৰলৈ বুলি গাহৰি মাংস দেখিছানে কি ধুনীয়া মানে লাল আৰু ছাল আছে এয়া আমি পিঁয়াজ কাটি আছো এতিয়া বগা পিঁয়াজ কাটি আছো মানে ৰচুন কাটি আছো আৰু আপোনালোকৰ নতুন বছৰ প্লেনিং কোনে ক'ত কি কি কেনেকৈ কৰিছে ক'ব জনাব কমেণ্ট কৰি জনাব আৰু আমাৰ নতুন বছৰ বুলি প্লেনিং এতিয়ালৈকে হোৱাই নাই ক'ত যাম কি কথা নেকি চাওক হোৱাই নাই নতুন বছৰ বুলি ফূৰ্তি কৰক সকলোৱে কিন্তু ইমানো বেছি নহয় যাতে অনিষ্ট হৈ যায় নিজৰো অনিষ্ট হোৱাৰ লগতে আৰু অনিষ্ট হোৱাৰ লগতে আপোনালোকে নকৰিব নতুন বছৰ বুলি ফূৰ্তি কৰিব লাগে আৰু লিভাৰটো বেছি খৰ নোযোৱাব আৰু লিভাৰ এটাই বছৰটোত বাই বাই দিব কিন্তু লিভাৰ নাহে আৰু কৰিব এতিয়া মিক্সাৰত মাৰি ল'লোঁ আদা নহৰু জলকীয়া এনেকৈ কৰি এইখিনি দেখাই দিম পেষ্টখিনি দেখাই দিয়ক এইখিনি পেষ্টখিনি কালাৰটো ধুনীয়া হ'ব তাৰমানে মাংস আছে ধুই দিয়া আছে মাংস পানীখিনি মাংস হেৰি কৰিব দিওঁ তো আমি মানে আজি তেল ইউজ নকৰোঁ প্ৰথম কথা সেইটোকে প্ৰথম কথা তেল ইউজ নকৰোঁ আমি হা তো মাংসখিনি দি দিলোঁ ধুনীয়াকৈ তেল ইউজ নাই কৰা দেই কোনো তেল ইউজ নাপা গাহৰি পৰা যিখন মাংস অলপ মাংস পাত যিখন তেল ওলাব পানী দিম না পানী দিবি দি দিলো বিলাহী ধুই লৈছো ধুনীয়াকে কাৰণ বজাৰৰ পৰা অনা দাদা কি লাগিছিলে আপোনালোকক দাদা গাহৰি বনাব গাহৰি বনাই আছো এয়া বইল গাহৰি বনাই আছো বইল গাহৰি প্লেট কিমান হ'ব প্লেট 160 টকা ধুনীয়াকে বনাই আছো এয়া গাহৰি মানে বইল গাহৰি বনাই আছো আমাৰ মানে পিঁয়াজ দিয়া কাৰ্যসূচী হৈ গ'ল কিন্তু ভিডিঅ'গ্ৰাফাৰটো নাছিলে মানে বাহিৰত আছিলে এতিয়া কি দিছোঁ আমি
Hello guys, আমি এটা গাহৰি বনাইছো হা এমনে আমাৰ ভিডিও গাফা ভিডিও কৰি আছে ইয়া তো এমনে গাহৰি বনি আছে গাহৰি বয় নতুন আলু ন নতুন আলু ইয়া দুনিয়াকে গুছি দে তো গাইস ফাইনালি হগল দে আমাৰ মাংখ ইয়া বয়ল মাংখ বয়ল মাংখ লাষ্টত কি হলগে হলগে এখন বয়ল হ্যাঁ বয়ল বয়ল মাংখ দে ভাত বাইছে ভাত তো খাই লওঁ দে এ ও তো ভাত কি দিছে এখন ভাত খাম নেকি অ চকচোন গাইজ এয়া চাওক এয়া মই এটাই পাওঁ নহয় গাইজ আছে অ কুকাৰ আছে হেনো দেই মাংসকে লওঁ হে বিধু ভাগৰ স্বভাৱ ভাল নহয় মাংস বাছি বাছি খাই পেলাই বগ দেই অ আৰু বদনাম গাইজ এতিয়া আমি ভাত পানী খাই আজৰি গাহৰিয়ে ধুনীয়াকৈ বিন্দাছকৈ ভাতটো খাই দিলোঁ এইফালে আমাৰ ছাৰ শুলে তাৰপৰা এইফালে জিনুকা এই জিনুকাই এইফালে চাই দিয়ক শুব লাগে নহয় খাই মেলি পেটটোৱে ভৰা নাই বুলি কৈছে আৰু ভিডিঅ' চাইছে আকৌ ৰাতি ভাতটো বনাই দিয়ে নেকি তই নাই হোৱা ৰ শুনি ল ৰাতি দুটা বজাত যিয়ে সোনকালে হেৰি এইটো কি কয় কেইটা বজাত মানে বাৰটা বজাৰ পিছতে হয় ন বাৰটা বজাৰ জিনু গাই গুড নাইট গুড নাইট গাইজ বাই বাই